হ্যালো এভরিওয়ান, কি খবর? সকলোরে খবর নিশ্চয় ভালে। আর মই নিশ্চয় মোৰ অন্য এটি ব্লগলে আপোনালোক সকলোকে স্বাগতম জানাইছো। আর যেতিয়া ভিডিও আরম্ভ করো তেতিয়াহে চৰাইবিৰি ৱাটাৰ পাৰ্কৰ একেবাৰে এতিয়া ইভিনিং সময় হৈছে, মানে পথাৰৰ পিনে আহিছো অকণমান ৰ'দ পোৱাবলৈ, যিহেতু ঠাণ্ডা দিন পথাৰত থাকি ভাল লাগে। মোৰ এয়া লিপটোত চাওকচোন, জৰহুং যে জৰহুং ওলাই ভিতৰে ভিতৰে চাগে কিবা বেমাৰ হৈ আছে। সো তেনেকৈ আৰু মানে কিবা কিবি হৈয়ে আছে, মানে মোৰ এইটো বছৰ নতুনকৈ পৰাৰ পৰা বেমাৰেই আৰম্ভ হৈছে। তো এইটো কি কইলে ভাল পায় আপোনালোকে জানে যদি কমেন্ট করে মোক জানাবছন। তো সাথে সাথে বিহু আহি পালেহি, আর বিহুলে দুদিন আছে, মানে কালির দিনটো আছে পরশি উড়ুকা। তো বিহুর কিছু আয়োজন করে আছে ঘরত, তো মই ভাবিছো মই আপোনালোকৰ লগত শেয়ার করো, মানে ভিডিও বনাই থৈ দিও, নেক্সট ইয়ার চাব পাৰিম। তো বলকছন আমার ঘর কি কি বনাইছে, কি কি করেছে চাওগে অকনমান। তো এইখিনি হৈছে চাউলৰ গুড়ি, আর এইখিনি আমি ধুনীয়াকৈ ভাজি লৈছো। এনেকে ৰঙচুৱা হোৱালৈকে অকণমান ভাজি থাকিব লাগিব। পকা লাড়ু বনালে এনেকৈ প্ৰথমতে ভাজি ল'ব লাগে, তাৰপিছত এনেকৈ যিখিনি গুড় আছে গুড়ত এনেকৈ লগাই দি এনেকৈ মা মই এনেকৈ গোটেইকেইটাই মিলি পেলাই লাড়ুখিনি বনাই আছোঁ। আৰু গোটেইখিনি ভিডিও কৰা নহ'লেই, যেনিবা যিহেতু দেৰি হৈ যায় সোনকালে সোনকালে বনাই উঠিব লাগে। এয়া পকা লাড়ু হৈ গ'ল, আৰু এইপিনে মা আৰু বৌয়ে বনাই আছে নাৰিকলৰ লাড়ু, আৰু মই ভিডিঅ'ই বনাই আছোঁ। আৰু আপোনালোকক কিছুমান কিবা কিবি দেখুৱাম, আৰু পিঠাও বনাব আছে। তো আপোনালোকে ভিডিঅ'টো আগতে চাই যাওঁ যাম গাইজ। আৰু আজি ৰাতিপুৱাৰ পৰাই বতৰটো খুবেই ঠাণ্ডা, আৰু এইবিলাক কাপোৰ কানিবিলাক ধুই দিছে। আৰু আজি ৰাতি বনাব পিঠাটো, এতিয়া মাহঁতে কৈছে ঢেঁকীত গুড়ি খুন্দিবলৈ, গুড়া খুন্দিবলৈ। তেতিয়াহ'লে বলকচোন আপোনালোককো অকণমান দেখুৱাই দিওঁ, যিহেতু অসমীয়াৰ জাতীয় উৎসৱ বিহুটি, তেতিয়াহ'লে ভালকৈ পালন কৰিব লাগে। তেতিয়াহ'লে বলক যেহেতু কালি উৰুকা, তো আজিতো এটা খানা হ'বই লাগে, সেইবাবে এয়া বৰদেউতাই মাৰি আছে মাছ। তো এয়া এনেকৈ এটা মাছ পাইছে, আৰু আকৌ মাৰিছে পাইছে, কিন্তু মই এইখিনিয়ে এটাই ক্লিপ ৰাখি থৈ দিলোঁ যিহেতু সময় খুবেই কম। তো এয়াই আৰু এইটো মাছ পাইছে, আৰু আপোনালোকক আগলৈ কি পাৰোঁ দেখুৱাই যাওঁ, আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি চাই যাই থাকক। তো এনেকৈ এটা ভেলাঘৰ বনাইছে ভাইটিহঁতে বৰমাহঁতৰ ওচৰতে, আনবাৰ দাদাহঁতেও বনায়, কিন্তু এইবাৰ দাদাহঁত ব্যস্তৰ বাবে বনাব পৰা নাই। তো ভাইটিহঁতে এনেকৈ এটা সৰুকৈ বনাই থৈ দিছে, আনবাৰ পথাৰতে বনাই বাৰু। পথাৰত হেৰি বগৰী খাম বুলি আহিলোঁ, মানে যিহেতু ঠাণ্ডা দিন বগৰী চাবলৈ খাই ভাল লাগে, আৰু তাৰমানে ৰ'দ হোৱাই নাছিলে, এতিয়া ৰ'দ ওলাইছে, ভাবিছোঁ অকণমান আমি বগৰী খাওঁ চলিকে, জ্বালা নিমখ আনি। মোৰ মানে টেঙা হ'লে হ'ল, টেঙা মানে মোৰ অল টাইম ফেভৰেট হয়। তো টেঙাটো খাই লওঁ ৰ'ব, আপোনালোকে টেঙা টেঙা খালে নাই কমেণ্ট কৰি জনাবছোঁ। আৰু কিছুমানে কয় যে সৰস্বতী পূজাত বগৰী খাব নাপায় বুলি, আমি হ'লে এইবিলাক নামানো আৰু, বগৰী খাই দিওঁ। এতিয়া আনা বগৰীখিনি, বগৰীখিনি আনা, পূৰা চাইকেলকে লৈ বগৰী গৈছে, আৰু এইপিনে চব কাপোৰ চাপোৰ মেলি দিয়াই থাকে আমাৰ কথাটোত, মানে কিয় যিহেতু ইয়াতে বেছিকৈ বিহু কাপোৰ মানে ধোৱা হয়। আৰু তেনেকৈ আৰু এতিয়া বগৰীটো খাই লওঁ, এয়া মায়ে বনাই আছে পিঠা, আৰু ময়ো এখন ট্ৰাই কৰিম ৰ'ব। তো চাওকচোন মই পাৰো নে নোৱাৰো বনাব। আৰু এইপিনে বৰদেউতাই বনাব চুঙা পিঠা, তো তাৰ কাৰণে এনেকুৱাকৈ চুঙা লৈ লৈছে, আৰু এইপিনে কলগাছে পাতত দিব লাগিব। প্ৰথমতে চুঙাখিনি এনেকৈ ধুনীয়াকৈ ধুই ল'ব লাগিব, ভিতৰত লেতেৰা থাকিব পাৰে। তো তাৰপিছত এনেকৈ কলগাছ পাততে এনেকৈ ধুনীয়াকৈ চুঙাকেইটা ৰাখি দিব লাগিব। তাৰপিছত যিখিনি গুড়া আছিলে গুড়াখিনি, চাউলৰ গুড়াখিনি ধুনীয়াকৈ এনেকৈ মিক্স কৰিব লাগিব পানীৰে। তাৰপিছত চুঙাটোত এনেকৈ এটা এটাকৈ ভৰাব লাগিব। চিম্পলে হয়, এইখিনি সকলোৱে পাৰে, তথাপিতো অকণমান দেখুৱাই দিছোঁ। তাৰপিছত পিঠাটো হ'বৰ বাবে এনেকৈ জুই দিব লাগিব। তো আমাৰ বৰদেউতাই প্ৰতি বছৰে এনেকৈ বনায়, চ' এইবাৰো বনাইছে, আৰু সেয়াই আৰু আপোনালোকে চাওকচোন ভিডিঅ'টো। আৰু এনেকৈ অকণমান জুই দি থাকিব লাগিব। তো সেয়াই আৰু আমিও চাই আছোঁ গোটেইখিনিয়ে বহি মেলি, আৰু বহুত ভাল লাগিছিলে যেতিয়া জুই ধৰি আছিলে, আমি পুৱাই আছিলোঁ। তো এনেকৈ আৰু এইটো বিহু আমি খুব বেছি এনজয় কৰোঁ। চ' এয়া ফাইনেলি পিঠা হৈ গ'ল ৰেডি, আৰু এতিয়া বৰদেউতাই কাটি আছে চুঙাকেইটা, কাটিহে পিঠাটো যিহেতু উলিয়াব লাগিব। তো এনেকৈ ধুনীয়াকৈ উলিয়াই আছে, আৰু পিঠাটো অকণমান কাটি কাটি উলিয়াব লগা হৈছে যিহেতু বহুত বেছি গৰম আছিলে, ডাইৰেক্টলি ওলাই অহা নাই। তো এতিয়া খোৱাহে কথা, আৰু জলদি জলদি খাব লাগে। গুড় নহ'লে এনেকৈ চেনি লগাই মেলি খাব পাৰে, আমি চেনি লৈয়ে খালোঁ। এইটো ঘৰৰ কাৰণে লৈছোঁ, মাহঁতৰ কাৰণে, বহুত গৰম এইখিনি কাপোৰে দিয়ে ধৰিছোঁ।
যেহেতু উৰুকাৰ দিনাখন মছলা লাগিব তো এনেকুৱাকে কেইটামান জিৰা তিয়াই থৈ দিছিলোঁ তাৰপিছত অকণমান ভাজি দিলোঁ শুকাই মেলি ৰ'দত কমকৈ শুকোৱা গৈছিলে তো এনেকৈ মছলাখিনি মই ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ মানে গুড়ি কৰিলোঁ মিক্সিত দি পেলাই তাৰপিছত অকণমান চালিব লাগে যিহেতু কিনা জিৰা হয় তো এনেকৈ আৰু মছলা অকণমান খুন্দি ল'লোঁ সো গাইজ আজি ভাবিছোঁ আজি ভিডিঅ'টো এইখিনিতে এড কৰোঁ আৰু উৰুকা অহাকালি চ' অহাকালি ব্লগ দিম আৰু ব্লগ বনাম আৰু মেজি জ্বলাব যাব লাগিব মানে মেজি জ্বলোৱা আপোনালোকক দেখুৱাম চ' আৰু ভিডিঅ'ত লগ পাম নেক্সট ভিডিঅ'ত আজিলৈ বাই বাই।